মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পৰা প্রতিদিনে পয়সা লয় প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই। ধনের লেনদেনের বিনিময়ত ভূপেন বরাই রাজনীতি করার বিস্ফোরক অভিযোগ AIUDF প্রধান বদরুদ্দিন আজমলর। আজমলৰ অভিযোগ শুনিয়েই জাঙুৰ খাই উঠিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। কোলে AIUDFৰে মিত্ৰতা নকৰোঁ বুলি কোৱাৰ বাবে হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে বদৰুদ্দিন আজমলে। 100 টকা লোৱা বুলি আজমলে প্ৰমাণ দিব পাৰিলেই দলৰ সভাপতি পদ বাদেই ত্যাগ কৰিব ৰাজহুৱা জীৱন। আজমলক ওলোটাই দিল্লীৰ পৰাই চেলেঞ্জ ভূপেন বৰাৰ। আজমল ডাঙৰীয়াই হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে আৰু হিতাহিত জ্ঞান হেৰুৱাৰ পেলাই পাছত যেতিয়া মানুহে থৰকে চুটি হেৰুৱায় তেতিয়া তেওঁ পানীত ডুবা মানুহে যেনেকৈ খেৰ কুটাকে সাৱত মাৰি ধৰে, এতিয়া ভূপেন বৰাক যদি চৰিত্ৰ ব্যক্তিগত চৰিত্ৰ হনন কৰা যায় তেতিয়াহ'লে হয়তো এওঁ সেও মানিব পাৰে। মই আজমল ডাঙৰীয়াক প্ৰত্যাহ্বান জনাইছোঁ যে 100 টকা পইচা, 100 টকা যদি মই AIUDF বা BJPৰ পৰা লোৱা বুলি প্ৰমাণ দিব পাৰে মই ৰাজহুৱা জীৱন দলৰ সভাপতি সকলো ত্যাগ কৰিম। গতিকে মই তেওঁক প্ৰমাণ কৰিবৰ কাৰণে প্ৰত্যাহ্বান জনাইছোঁ। ইফালে ধনৰ লেনদেনৰ প্ৰমাণ এতিয়া নহয়, যেতিয়া নিৰ্বাচন আহিব তেতিয়াহে ৰাজহুৱা কৰিব বুলি ভূপেন বৰাক উভতি ধৰি পুনৰ প্ৰত্যুত্তৰ AIUDF প্ৰধানগৰাকীৰ। অন্যহাতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈছে যদিও ৰাজনৈতিক জ্ঞান নাই ভূপেন বৰাৰ, কিয়নো বিজেপিক পৰাস্ত কৰিবলৈ হ'লে বিৰোধী শক্তি একত্ৰিত হ'বই লাগিব, যিটো বুজি পোৱা নাই ভূপেন বৰাই। অভিযোগ আজমলৰ। আমি গ্ৰেণ্ড এটা এলায়েন্স অল ইণ্ডিয়া লেভেলত বিচাৰিম, যদি গ্ৰেণ্ড এলায়েন্স হয় তে বিজেপিক আমি গোটেই ভাৰতবৰ্ষৰ পৰা বিদায় দি দিব পাৰোঁ। এইটো হ'ল পলিটিকেল চেন্স। যদি ভূপেন বৰাৰ এই পলিটিকেল চেন্স নাথাকে তেখেত পলিটিক্স এৰক, কোনো মন্দিৰত উঠেই মালা জপক। সমান্তৰালকৈ ভূপেন বৰাই ধুবুৰী জিকিলোৱেই বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এইবাৰ বদৰুদ্দিন আজমলৰ ঘোষণা, ধুবুৰীত ভূপেন বৰাই নিৰ্বাচন খেলিলে নিৰ্বাচন খেলাৰ বাবে খৰচ হোৱা ধনৰ 50% দিব আজমলে। ভূপেন বৰা যদি ইয়াত আহে মোৰ সন্মুখত ইলেকশ্যন লৰে তাৰ পইচা 50% মই দিম। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।